গজল গজলৰ খুব জনপ্ৰিয় আছিল গজল। তো ময়ো ভাবিছিলোঁ যে মই অসমীয়াত দুটিমান গীত কিয় এনেকৈ গাব নোৱাৰোঁ। তেতিয়াতো উদ্ভিদ হ'ল 1987 এনেকুৱাতে আৰু দেই, এটা গীত মই ভাবিছিলোঁ তেনেকৈ গাওঁ গাই চাওঁচোন। মানুহে কিন্তু ভাল পাইছিল, লৈছিল লৈছিল সেইটো দিছিল। আপোনাৰ খং কেতিয়া উঠে? খং স্বাভাৱিকতেতো মানুহ যিহেতু মানে প্ৰতাৰণা কৰিলে খং উঠে মোক, মিছা কথা ক'লে বা প্ৰতাৰণা কৰিলে, কিবা এটা কৰিম বুলি নকৰে, কিবা এটা দিম বুলি নিদিয়ে, তেতিয়া আচলতে খং উঠে মোক। খং খুব কম কম উঠে, কিন্তু বহুত পাইছোঁ মই তেনেকুৱা। কিন্তু মই অলপ পজিটিভ দিশত কিছুমান কথা চিন্তা কৰি লৈ লওঁ। তাৰমানে কোনোবা যদি মোৰ পৰা পইচা চুৰ কৰিছে বা কোনোবাই দিয়াকৈ নিদিয়াকৈ থাকে আছে, তেওঁ ভাবোঁ যে সৰুৰ পৰা তাৰ কিবা প্ৰব্লেম হ'ব পাৰে, সি কিবা এটা কাৰণে দিব পৰা নাই, সেইটো তেনেকৈ বুলি ভাবোঁ। যিকোনো কথাটো অলপ মই প্ৰথমতে অলপ বেয়া লাগে ডেফিনেটলি, তাৰপিছত মই চিন্তা কৰি মানে তাক মানে মই অলপ চিধা পজিটিভলি লৈ আহোঁ কথাটো মনলৈ, তেতিয়াই মোৰ মনত অশান্তিবিলাক নাইকিয়া হৈ যায় আৰু। আৰু আনন্দ কেতিয়া পায় আপুনি? কি কি কথা আনন্দ? আনন্দটো ভাল খবৰত আনন্দ আহে, এতিয়া আপোনাক সংগীতৰ কিহে আনন্দ দিয়ে? সংগীতৰ ক্ষেত্ৰত যেতিয়া মই ক'ৰবাত অনুষ্ঠান পৰিৱেশন কৰোঁ বা কাৰোবাৰ আগত যেতিয়া কিবা গীত শুনাওঁ,
সেই গীতটো এনেই কিছুমানে এটা ভাল কমেণ্ট দি দিয়ে, মই সেইবিলাকত ইমান গুৰুত্ব নিদিওঁ। কিন্তু যিবিলাক জনা মানুহ, গান জনা মানুহে, গান শিকা মানুহে যেতিয়া মোক অলপ তাৰিফ কৰে মানে যে তোমাৰ এইটো ভাল হৈছে দেই, তোমাৰ এইখিনিতে অলপ এনেকুৱা আৰু অলপ এনেকৈ কৰিলে আৰু বেছি ভাল হ'ব নেকি, মই তেতিয়া বহুত সুখী হওঁ, খুব ভাল লাগে। মোৰ মোৰ ক্ৰিয়েশ্যনটো মানে অলপ কিবা অলপ যেন হেৰি আছে তেনেকুৱা লাগে, সাৰ্থক হৈছে এনেকুৱা লাগে, আনন্দিত হওঁ মই তেতিয়া। সংগীতৰ আপুনি ইমান সময় আছে সংগীতৰ লগত, শিকাৰ পৰা বা এতিয়া পৰিৱেশনাটো আছে আপুনি, এই গোটেই বাটচোৱাত আপুনি এনে এগৰাকী ব্যক্তিৰ নাম লওক, সংগীতৰ ব্যক্তি যাক লগ পায় আপুনি ভাবে যে মোৰ জীৱনটো হেৰি হৈছে আৰু মোটামুটি মই যথেষ্টখিনি পাইছোঁ, যে এই মানুহজনক লগ লগ পোৱাৰ যি আনন্দ, সেই আনন্দ মই কাৰো লগত আচলতে হেৰি কৰিব মিলাব নোৱাৰোঁ বা তুলনা কৰিব নোৱাৰোঁ। অতুলনীয় আনন্দৰ সেই মুহূৰ্তটো বা সেই সুখকণ যিটো আপোনাৰ বাৰে বাৰে মনলৈ আহি থাকে, তেনেকুৱা কোন ব্যক্তি বা ব্যক্তিত্বক আপুনি পাইছে? তেনেকুৱা বহু ব্যক্তিক পাইছোঁ মই, বহুত গুণী জ্ঞানী মানুহকে পাইছোঁ, শিল্পীক পাইছোঁ। কিন্তু এই মুহূৰ্তত মই ক'ব নোৱাৰিম যে এই তেখেতক, কাৰণ তেখেতসকলৰ পৰা মই বিশেষ শিকিবলগীয়া বস্তু পোৱা নাই, মানে সেই সুবিধাকণ পোৱা নাই মই। মানে মনলৈ অহা যোৱা কৰি থকা সেই ব্যক্তিৰ কথা কৈছোঁ মই, আপুনি সপোনতো হয়তো দেখা পায় বা ঘনাই মনত পৰা তেনেধৰণৰ মানে বহুত ব্যক্তি। বহুত আৰ্লি ষ্টেজত মই একচুৱেলি ভাবিছিলোঁ যে মই অলপ খুব ভাল এজন গায়ক হ'ম, মানে নেশ্যনেল লেভেলত, ইণ্টাৰনেশ্যনেল কথাটো ভবা নাই যেনিবা, নেশ্যনেল লেভেলত এজন যদি গায়ক হ'ব পাৰোঁ খুব ভাল হয় আৰু, এনেকৈ মনতে ভাবিছিলোঁ, আশা এটা আছিল। সেইমতে শিকিছিলোঁ গান, খুব সাধনা কৈছিলোঁ, ৰিয়াজ কৰিছিলোঁ। তাৰপিছত তাৰমানে মোৰ এটা শিকাৰ এটা আগ্ৰহ এটা আছিল, এতিয়া মই ভাবিছিলোঁ যে মই এজন ভাল গুৰু ক'ত পাওঁ। মই যিজন গুৰুৰ ওচৰত শিকিছিলোঁ মই তেওঁক বেয়া বুলি ক'ব যোৱা নাই, কিন্তু থাকে অলপমান, কাৰোবাৰ অলপ কম থাকে, কাৰোবাৰ বেছি থাকে। মোৰ মানে সাংঘাতিক বেছি থকা তেনেকুৱা এজন গুৰু বিচৰা এটা প্ৰয়াস এটা আছিল মনত মোৰ। কিন্তু সেইটো বস্তু মই ইয়াতে গুৱাহাটীত বা অসমৰ বিভিন্ন ঠাইত নেপাওঁ সেইখিনি সময়ত দেই, এতিয়া চাগে আছে বহুত, মই নাজানো, সেইখিনি সময়ত নাছিল। তো সেই আশাটো মোৰ মনতে আশা হৈ ৰ'ল আচলতে। আৰু তেতিয়া যিসকলৰ কথা ভাবিছিলোঁ মই, পণ্ডিত ভীমসেন যোশী, সেইখিনি আমাৰ দিনৰ কথা আৰু, তেতিয়া পণ্ডিত যশৰাজ, তেনেকুৱা যদি গুৰু ওচৰত শিকিলোহেঁতেন আৰু বহুত তেনেকুৱা গুণী, আৰু বিশেষকৈ গজল মই খুব ভাল পাইছিলোঁ গাই। মই আছিলোঁ যে জগজিত সিং যদি একবাৰ, যদি গোলাম মালিক যদি তেখেতকে যদি পাই যাওঁ অকণমান শিকিবলৈ, মই চিধা ভৰিতে ধৰিম আৰু মোক শিকাওক আৰু অলপ। আপোনাৰ গজল মই খুব দুৰ্বলতা আছে আপোনাৰ, মই আমি জানো, মই গাব নেকি, অকণমান গুণগুণাব নেকি গজল? গাওঁ অকণমান, গাওঁ, ঠিক আছে। गजल में बंदिशों अल्फाज ही नहीं काफी, गजल में बंदिशों अल्फाज ही नहीं काफी, जिगर का खून भी कुछ चाहिए असर के लिए, तुम्हारे शहर का मौसम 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 तुम्हारे शहर का मौसम बड़ा सुहाना लगे, बड़ा सुहाना लगे, मैं एक शाम चुरा लूं अगर बुरा ना लगे, तुम्हारे শহর কা মৌসুম রে গজলর হেইটো বেলেক ছিল, টপলা লাগে ইয়া লাগে, মানে মুখরাটো মই গাই দিলো আৰু এটা।